হাই, নমস্কাৰ। মই প্ৰকৃতি। আজি ৰবিবাৰ আৰু সময় আছে বহুত। মই ৰাতিপুৱাৰ পৰা গান শুনি আছিলোঁ, সেইকাৰণে ভাল লাগিলে। বহুত বেলেগ বেলেগ ধৰণৰ গান শুনিলোঁ। এটা গান যিটো মই মানে গীত যিটো মই অলপমান গুণগুণাম বুলি ভাবিছোঁ, এইটো ভূপেন হাজৰিকাদেৱে লিখা গীত আৰু শ্ৰীকৃষ্ণৰ লীলাৰ ওপৰত। শ্ৰীকৃষ্ণৰতো বেলেগ বেলেগ লীলা আছে, ৰাধাৰ লগত কৰা লীলা, গোপীসকলৰ লগত কৰা লীলা, বেলেগ বেলেগ লীলা আছে, বহুত ধৰণৰ লীলা। এই গীতটো বিশেষকৈ শ্ৰীকৃষ্ণই যশোদা মায়ে যশোদা আই মানে তেখেতৰ ওপৰত কৰা অভিমান, যে মই তোমাক ইমানখিনি সুখ দিছোঁ, ইমান তোমাক মৰম দিছোঁ, তোমাক ঘৰখন মই উজ্বলাই তুলিছোঁ, আৰু তুমি মোক এটা সোণৰ বাঁহীও বনাই নিদিয়া। বাঁহৰ বাঁহী বজাই বজাই মোৰ উঠ ফাদি গৈছে। আহকচোন অকণমান শুনি চাওক। হে মাই যশোৱা হে, মাই হে যশোৱাই আমাক লাগিয়া, অলপ তোৰ মৰম নাই। হে হে মাই যশোৱা হে, তোরে ঘরে আহি গরু চরাইছিল, করে করা ভাত খাই মাই যশোৱা হে, মাই হে যশোৱা আমাক লাগিয়া, অলপ তোর মরম নাই। হে হে মাই যশোৱা হে, কাথ বা জীবনী জগতে হাসয় দেখিও শুৱৰা হৰি, তোৰে ঘৰে আহি পুত্ৰ পুজিলো, সেই দুখ দূৰ কৰি মাই যশোৱা হে, মাই হে যশোৱা আমাক লাগিয়া, অলপ তোৰ মৰম নাই। হে হে মাই যশোৱা হে, এক তলা সোণেৰে বাঢ়ি গৰাণীদা, ৰাজপথে চৰি হৈ দুয়োথ ফাৰি তেজময় যায়, বাহৰে বাঢ়ি বজাতে মাই যশোৱাহে। শুনিলে নে কৃষ্ণৰ লীলা? সঁচাকৈয়ে কৃষ্ণৰ লীলা অপাৰ। আৰু এই গীতটো 1963 চনৰ মণিৰাম দেৱান চিনেমাখনৰ। আৰু গীতটো গাওঁতে মোৰ কিবা ভুল ভ্ৰান্তি হ'বই নিশ্চয়কৈ হৈছে চাগে, হয় আশা কৰোঁ আপোনালোকে মাইণ্ড নকৰে সেইখিনি কথা। আৰু যিটো মই কথা মানে যিটো কথা আপোনালোকক শ্বেয়াৰ কৰিছোঁ, আপোনালোকক যদি ভাল লাগিছে কমেণ্ট কৰিব পাৰিব আৰু লাইক কৰিব, মোৰ লাইক কৰিব। আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব কৰিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।